এটা দৃশ্য কল্পনা কৰকচোন, য'ত এজন ব্যক্তিয়ে বেতেৰে নিৰ্মিত চোলা পেণ্ট টুপি পিন্ধি হাতত বেতৰে লাখুটি এডাল লৈ কান্ধত বেতৰ বেগ কঁকালত বেতৰ টকা ভৰোৱা মোনা এটা লৈ পথেৰে খোজকাঢ়ি গৈ আছে। কিমান যে ভাল লগা দৃশ্য নহয়নে? আজিৰ আধুনিক পৃথিৱীত এই দৃশ্য সাধু সাধু যেন লগা হ'লেও এটা সময়ত কিন্তু স্বাভাৱিক আছিল। এইখন অসমতে প্ৰায় 100 বছৰৰ পূৰ্বে দৃষ্টিনন্দন এনে সা সামগ্ৰী তৈয়াৰ কৰি ব্যৱহাৰ কৰা হৈছিল। নিপুণ হাতেৰে বেতৰ চোলা পেণ্ট মোনা টুপি লাখুটি আদি তৈয়াৰ কৰি পিন্ধি বিভিন্ন অনুষ্ঠানসমূহত উপস্থিত আছিল একাংশ শিল্পী সুলভ মনৰ অধিকাৰী। তেনে সাজ সজ্জাৰে প্ৰকাশ কৰা হৈছিল আভিজাত্য। লখিমপুৰ জিলাৰ বগী নদীৰ জাৰ্মানী গাঁৱৰ ৰামধন শইকীয়াৰ পৰিয়ালত আজিও সংৰক্ষিত হৈ আছে তেনে 100 বছৰৰো অধিক পুৰণি আৰু তেওঁলোকৰ পূৰ্বপুৰুষে ব্যৱহাৰ কৰা বেতেৰে নিৰ্মিত সামগ্ৰীসমূহ। পৰিয়ালটোৱে তেওঁলোকৰ বংশৰ গৌৰৱৰ চিন হিচাপে আটোমটোকাৰিকৈ সংৰক্ষণ কৰি ৰাখিছে পুৰণি সম্পদসমূহ। তাহানি কালত নিপুণ হাতেৰে বনোৱা বাঁহ বেতৰ শিল্পৰ নিদৰ্শনে আজিও মোহিত কৰি ৰাখিছে সকলোকে। ৰামধন শইকীয়াৰ পৰিয়ালে পিতৃপুৰুষসকলৰ এনে গৌৰৱৰ ধাৰাটোক ধৰি ৰখাৰ প্ৰয়াস কৰিছে। উপৰি পুৰুষৰ পৰা প্ৰেৰণা লাভ কৰা ৰামধন শইকীয়াইও বেতৰ সামগ্ৰী তৈয়াৰ কৰি জীৱন নিৰ্বাহ কৰি আছে। বিভিন্ন অনুষ্ঠানত তেওঁ সংৰক্ষণ কৰি ৰখা প্ৰায় 50 বিধ পৌৰাণিক বেতৰ সামগ্ৰী প্ৰদৰ্শনো কৰি আহিছে। চৰকাৰীভাৱে সহযোগিতা লাভ কৰিলে এই পৌৰাণিক সম্পদসমূহৰ এটা সংগ্ৰহালয় স্থাপন কৰাৰ আশা পুহি ৰাখিছে ৰামধন শইকীয়াই। চাণক্য বৰুৱাৰ প্ৰতিবেদন, লোকেল 18।